নমস্কাৰ। আজি বিশ্ব পৰিৱেশ দিৱস। এই উপলক্ষে এটি কবিতা লিখি আবৃত্তি কৰাৰ প্ৰয়াস। শুনকচোন বাৰু। প্ৰকৃতিৰ সুৰ। গছৰ পাতত ৰিব ৰিব বতাহত বাজে মৃদু মৃদু সুৰ। চৰাই চিৰিকটিৰ মিঠা মিঠা গীত, বনৰ বুকুত সজীৱ প্ৰাণ, চেনেহৰ পৃথিৱী সপোনৰ চিত। নদীৰ সোঁতত বৈ অহা লয় ধ্বনি, সেউজী পাহাৰৰ শান্তি বতাহ, প্ৰকৃতিৰ এই মায়াময়ী সুখৰ পৰা কিয় বঞ্চিত কৰা ভৱিষ্যত প্ৰজন্মক, হে প্ৰকৃতি ধ্বংসকাৰী দানৱ। নদী, বন, পাহাৰ, চৰাই চিৰিকটি সংৰক্ষণেই হ'ল সত্য উন্নয়নৰ আধাৰ। শুদ্ধ বায়ু, সুস্থ জীৱন, পৰিৱেশ ৰক্ষা আমাৰ কৰ্তব্য। আহা, আমি হাতে হাত ধৰি সজাই তোলো জীৱনৰ সুন্দৰ পল, ভৱিষ্যতৰ বাবে এটা স্বচ্ছ সুগম পথ। ধন্যবাদ।